বুলি জানিছে নেকি চাই তাকৰ মাছে মাছ পালে হব আৰু ভিডিঅ' দেখুৱাব যিমান পাই মোলো দেখুৱাই গৈ থাকিম বুলি গম পালোঁ আৰু চাওঁ এয়া জিৰ' টু জিৰ' নেবুল গম এয়াই আৰু মাছৰ উজান আকৌ তলত কিৰম দুখ বোলোপাক জাল আমাৰ বন্ধা কিতা ঐ পালো পাণ্ডোলা জালৰ মাছ অং অং ঐ কাপা কাক দৈ মাতাই জাল চৰ্দু বং চুপা ঘৰকে আৰু দুই মিনিটৰ পাছত লেংগান বদ্ধি গঙা আজি কালা আহিব এতিয়া মাছৰ উজান চাবলৈ গৈ আছো নতুন নেউল টানি ৰঙা মাছে মাছ মাছে মাছ কাটক কাটক ৰং ৰং হব ইমান ধুনীয়া চাহ এক গামলা পাইছে ইৰে চাহ ল কেৱালি মাৰিং মিলো মানে অঙাৰ 5 কেজি 6 কেজি ধৰ চাহ ৰাখো ৰাই কিমান
Guys, apa yang kau mengatakan kau kori langkah kami dengan video dah. Bismillah, maaf kak. Bye bye.